কিমান নীলাজ হৈ ভাল পাওঁ বুলি ক'লে তুমি মোৰ হবা। কিমান গভীৰ চাৱনীত তুমি মোৰ দুচকুৰ ভাষা বুজি পাবা। এয়া চোৱা, তোমাৰ বাবে বুলাই লৈছো কাজলৰ কজলা। তুমি প্ৰেমত নপৰিবানে? দুচকুত কামনাৰ ৰং সানি মোৰ ওচৰলৈ নাহিবা। তোমাৰ আবেদনত জাগি উঠিব মোৰ অতৃপ্ত বাসনা। দুচকুৱেদি তোমাক কাঢ়ি আনিব পৰাহেঁতেন, চুলিৰ পৰশেদি গলাব পৰাহেঁতেন, তোমাৰ বুকুৱেদি বগাই গৈ মৰমবোৰ অধৰত বাকি দিলোহেঁতেন। গোমোঠা মুখখন লৈ তুমি কেনেকে সুখী হোৱা? আৰু মই তাতেই মাতাল হৈ পৰো। উফ, তুমি নকোৱা কথাবোৰতো আছে এক ৰাগী। আজি মোক প্ৰেমত পৰিবলৈ বাধা নিদিবা। বাধাৰ পাচিৰ ভাঙি নাওখন মেলি দিওঁ সিপাৰলৈ। চাকনৈয়াত কোবাই থাকে নাপাহৰা অতীতে। আজি ৰৈ থকাৰ হেঁপাহ নাই সেইবাবে। আজি উভতি চোৱাৰ হাবিয়াসো নাই অতীতলৈ। এৰি দিলেই গুচি যাম পৃথিৱীৰ সেই সিপাৰলৈ। ৰৈ যোৱা কাষৰত সদায়ৰ বাবে ৰাখি থম তোমাক কাণে কাঢ়ি ল'ব নোৱাৰাকে আতি বান্ধি। মন গ'লে এশ এবুৰি কথাৰে ভৰাই তুলিম আহাৰমহীয়া তোমাক উদাসী ৰদোজ্জ্বল দুপৰীয়াটো। আৰু হেঙুলীয়া আবেলিটোত মূৰ থৈ শুনাম অৰ্ধচন্দ্ৰ ৰাতি মেঘে ঢকা তৰাৰ সাধু। আজি পৃথিৱী শোৱা পৰত আহিবা, চিঞৰি চিঞৰি আকৌ কম মোৰ স্বপ্ন নীল আকাশৰ তুমিয়েই জোনাক, তুমিয়েই জোনাক, তুমিয়েই জোনাক।